দুলিয়াজানত শোকাবহ পথ দুর্ঘটনা। দুলিয়াজান নাহরকটিয়া সংযোগী পথৰ দিহিং দলৰ সমীপত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনাটো। দুৰ্ঘটনাত থিতাতে নিহত এগৰাকী শিক্ষয়িত্ৰী। নিহত শিক্ষয়িত্ৰীগৰাকীৰ নাম দেজী বকলিয়াল শইকীয়া বুলি জানিব পৰা গৈছে। নাহৰকটীয়াৰ পৰা দুলিয়াজান অভিমুখে আহি থকা অৱস্থাত এখন ট্ৰাকে মহতিয়াই নিয়ে শিক্ষয়িত্ৰীগৰাকীক। নিহত শিক্ষয়িত্ৰীগৰাকীয়ে দুলিয়াজান 56 নং মেৰপিল চাৰিআলি প্ৰাথমিক বিদ্যালয়ত সহ শিক্ষয়িত্ৰী হিচাপে কৰ্মৰত আছিল বুলি জানিব পৰা গৈছে। ইতিমধ্যে ঘটনাস্থলীত দুলিয়াজান আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিব্ৰুগড় MCHলৈ প্ৰেৰণ কৰে। আনহাতে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। এই ঘটনাটো আমি যিহেতু মই সাংবাদ মাধ্যমৰ লগত জড়িত, ইতিমধ্যে আচ্ছাৰ এজন নেতা ললিত মাহালী আমাক ফোন কৰিছিলে যে নাহৰকটীয়া ব্ৰিজৰ সন্মুখত এটা দুৰ্ঘটনা পতিত হৈছে, স্কুটি এটা এক্সিডেণ্ট হৈছে। লগে লগে আমি নাহৰকটীয়া থানাত যোগাযোগ কৰিলোঁ, দুলিয়ান থানাত যোগাযোগ কৰিলোঁ। ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ দুলিয়াজানৰ আমাৰ ভাতৃপতি সাংবাদদাতাসকল আহি উপস্থিত হৈছে, হোৱাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ। আৰু যিহেতু এনেকুৱা দুৰ্ঘটনা হ'ব নালাগে, যিহেতু ৰাস্তাটো বেয়া, অতি সোনকালে মাননীয় সাংসদ আৰু আমাৰ এই MLA মহোদয় তৎকালীনভাৱে ৰাস্তাটো মেৰামতি কৰি দিয়াৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। দুলিয়াজানৰ পৰা পংকজ বৰা, ৰিপৰ্ট এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহিয়ে